हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेजाकार आपलोक चाइছে आरजेडके टिউটোरिয়েল আজিৰ ভিডিঅ'টো বনাইছো 2018 চনৰ আৰু 19 চনৰ ভোটাৰ লিষ্ট কেনেকৈ ডাউনলোড কৰিব আৰু যিসকল নতুন ভোটাৰ লিষ্টত নাম দিছিল তেওঁলোকৰ নাম আইছে না নাই এটো কেনেকৈ চেক কৰিব তে ফ্ৰেন্ড মোৰ আৰু এটা আগৰ ভিডিঅ'ত কমেন্ট কৰিছিল লালজান আলী যে নতুন ভোটাৰ তালিকাত মোৰ নাম সোমাল নে নাই মই জানিম কেনেকৈ মোবাইলত তে এন্ড্ৰইড মোবাইলত আপুনি চাব পাৰিব কেনেকৈ এটো প্ৰসেস মই দেখুৱাই দি আছো আৰু ডেসক্ৰিপশনত লিংক আছে কিন্তু আগতে প্ৰসেসটো জানি লোৱা তাৰ পিছত এই লিংকত যাই বলে আপোনালোকে ডাউনলোড কৰিব পাৰিব তো ফ্ৰেন্ড মই প্ৰসেসটো দেখুৱাই দি আছো তো আপুনি প্ৰথমতে আপোনাৰ ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি লব তাৰ পিছত সাৰ্চ কৰিব ceoassam.nic.in এইখিনি সাৰ্চ কৰিব এইখিনি সাৰ্চ কৰাৰ পিছত আপোনাৰ মোবাইলত এনেকুৱা এটা ইন্টাৰফেস দেখাব আৰু এই ইন্টাৰফেসটোত আপুনি কি কৰিব অলপ জুম কৰি মই দেখুৱাই দি আছো এই লেফট সাইডত যেটো অপচন আছে বহুত কেইটা অপচন আছে এই সাইডত 3 নম্বৰৰ যেটো অপচন আছে মই জুম কৰি দেখুৱাই দি আছো যে পিডিএফ ইলেক্টৰেল ৰুল এইটোত ক্লিক কৰিব যেটো 3 নম্বৰ অপচন আছে এইটোত ক্লিক কৰিব প্ৰথমতে তাৰ পিছত কি কৰিব আকৌ লেফট সাইডত দেখিবলৈ পাইছে যে ওপৰত পিডিএফ ইলেক্টৰেল ৰুল অফ আসাম তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ লগে লগে অলপ লোডিং দেখাব অলপ সময় ল'ব তো সময় লোৱাৰ পিছত আৰু এটা ইন্টাৰফেস ওপেন হ'ব তো দেখুৱাই দি আছো লোডিং হৈ আছে তে চাওক এতিয়া হলে প্ৰায় হৈ গৈছে তে এনেকুৱা আৰু এটা ইন্টাৰফেস দেখাব তেতিয়া আপোনাৰ ডিস্ট্ৰিক্টটো আপুনি সিলেক্ট কৰিব লাগিব তো মই বৰপেটা ডিস্ট্ৰিক্টৰ মানুহ মই বৰপেটা সিলেক্ট কৰিম বৰপেটা তে আই গৈছে গোৱালপাৰাৰ তলতে বৰপেটা 13 নম্বৰ অপচনটোত যেটো আছে তে বৰপেটা সিলেক্ট কৰিম মই তে বৰপেটা সিলেক্ট কৰাৰ পিছত এনেকুৱা ধৰণৰ আৰু এটা ইন্টাৰফেস দেখাব এটো হল আপোনাৰ হোমষ্টিৰ নাম তে হোমষ্টি আপোনাৰ কোনটো হোমষ্টি হেতু সিলেক্ট কৰিব মই বাগবৰৰ হোমষ্টি মানুহ বাগবৰতে ক্লিক কৰিলো তাৰ পিছত আপুনি কি কৰিব এই বাগবৰত ক্লিক কৰাৰ লগে লগে আৰু এটা ইন্টাৰফেস আহিব তলত হেতু হ'ব আপোনাৰ খণ্ড নাম্বাৰ সিরিয়াল দিয়া থাকিব আৰু আপুনি বুটখন যে দে এই খণ্ডটোৰ নাম আহিব আৰু খণ্ড নাম্বাৰ আহিব তো হেতু আপোনাৰ সিলেক্ট কৰি বাছি লব লাগিব তে মই মোৰ খণ্ড নম্বৰটো বাছি লৈ ক্লিক কৰি দেখুৱাই দি আছো ডাইৰেক্ট তো আপোনাৰ খণ্ড নম্বৰ যিমান থাকে হিমান সিলেক্ট কৰিব আৰু কোনখন স্কুলত আপুনি ভোট দিয়ে হেতু সিলেক্ট কৰিব তে আৰু অলপ তলত আছে এতিয়া নাই পোৱা নাই পাই আছো ৰবা অলপ আহিল খণ্ড নম্বৰ 83 নহয় আৰু অলপ তলত আছে গোটাই মোৰটো পালে আৰু 99 নাই পাইছো 101 আলবতী মাদ্ৰাছাৰ এমএ স্কুল এইটো 101 নম্বৰ এইটো খণ্ড নম্বৰ মোৰ আৰু এই খণ্ড নম্বৰ যেতিয়া আপুনি ক্লিক কৰিব তেতিয়া এনেকৈ ডাউনলোডৰ এটা চিন আহিব কাৰণ আপোনাৰ সেই খণ্ড নম্বৰৰ গোটেইখিনি ভোটাৰ তালিকা ডাউনলোড হৈ আছে আৰু ডাউনলোড হোৱাৰ পিছত অকলে এইটো ওপেন হ'ব চাওক ওপেন হৈ গৈছে আৰু ইয়াত আপোনাৰ ওই খণ্ডৰ যিখিনি ভোট আছে এই ভোটাৰ সকলৰ গোটেইকেইটাৰ নাম ইয়াত আহিব আৰু যিসকলে নতুন এইবাৰ ভোটৰ কাৰণে এপ্লাই কৰিছিল তেওঁলোকৰ নাম একেবাৰে হেকত দিয়া থাকিব আৰু আপোনালোকে এটা কথা মনত ৰাখিব ঘৰ নম্বৰটো আপোনাৰ মেইন ঘৰ নম্বৰটো আপুনি মনত ৰাখিব আৰু ইয়াত তাৰ মানে বহু কেইজনৰ নাম আছে আপোনাৰ অল যিখিনি খণ্ড নম্বৰ আছে যে 101 খণ্ড নম্বৰৰ যিখিনি ভোটাৰ আছে সকলোবিলাক ভোটাৰৰ নাম ইয়াত উল্লেখ কৰা আছে তে ইয়াৰ পৰা আমি আমাৰ ঘৰ নম্বৰটো সিলেক্ট কৰিয়ে বিচাৰিব লাগিব মোৰ ঘৰ নম্বৰটো চাই আছো কিমান আৰু আপুনি যদি নতুন ভোটাৰ তালিকাত নাম দিছে তেতিয়া হলে আপোনাৰ নামটো আহিলে নাই হেতু একেবাৰে হেকত আহে কাৰণ এটো আপডেট একচুয়ালি লগে লগে দিয়া নহয় খালি ভোট আহিলে নাই হেতু ঘৰ নম্বৰ হিচাপে তলত দিয়া থাকে তো এনেকৈ আপুনি নতুন ভোটাৰ তালিকা ডাউনলোড কৰিব পাৰিব আৰু এই প্ৰসেসটোতেই আপুনি 2018 আৰু 19 নহয় যিমান পাৰে আগলৈ যিমান যাব প্ৰত্যেক বছৰেই এটা সিস্টেমতে আপুনি ভোটাৰ লিষ্টখন নতুন ভোটাৰ লিষ্টখন ডাউনলোড কৰিব পাৰিব তো ফ্ৰেন্ড মোৰ ভিডিওটো যদি ভাল লাগি থাকে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰি জনাই দিব এই প্ৰসেসটো থ্যাংক ইউ ওয়াচিং ফৰ মাই ভিডিওস